যদিহে এতিয়ালৈকে আমাৰ এই চেনেলকেইটা ছাবস্ক্ৰাইব কৰা নাই, চেনেলকেইটা ছাবস্ক্ৰাইব কৰি দিবা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি দিবলৈ একেবাৰে নাপাহৰিব। এতিয়া আমি কুৱেশ্যন নাম্বাৰ টুত যাম। কি দিছে? এ প্লাছ আই বি আকাৰত প্ৰকাশ কৰা, যে এইবিলাক গোটেইকেইটা সংখ্যাক আমি কিহত প্ৰকাশ কৰিব লাগে? এ প্লাছ আই বি হাজত লিখিব লাগে। ঠিক আছে, এইবিলাক সংখ্যাবিলাক চোৱা, এ প্লাছ আই বি হাজত নাই কাৰণ তলত আই আছে। ঠিক আছে, এইবিলাকত তলত আই আছে বা এইটো এ প্লাছ আই বি হাজত নাই, এইটো এ প্লাছ আই বি হাজত নাই, দুটা জটিল সংখ্যাৰ পূৰণফল হৈ আছে, এইটো হৰণফল হৈ আছে। ঠিক আছে, মানে এইখিনিক আমি আল্টিমেটলি কেলকুলেশ্যন কৰিব লাগে বা চিম্প্লিফাই কৰিব লাগে, সৰল কৰি আমি এ প্লাছ আই বি হাজত লৈ যাব লাগে। চোৱা, ফাৰ্ষ্ট কুৱেশ্যনটো চোৱা, দুয়ো প্ৰথমটো দিছে ওৱান বাই ওৱান প্লাছ আই হল কিউব। এইটো আমি ইয়াত কি কৰিম? নিশ্চয় কুৱেশ্যনটো দেখিয়ে আমি গম পাওঁ যে এ প্লাছ বি হল কিউব টাইপত আছে। ঠিক আছে, আমি এইটো ফৰ্মুলাত ভাঙি দিওঁ, এ প্লাছ বি হল কিউব হ'লে এ কিউব প্লাছ থ্ৰী এ স্কুৱেৰ বি প্লাছ থ্ৰী এ বি স্কুৱেৰ প্লাছ বি কিউব। গতিকে এ কিউব প্লাছ থ্ৰী এ স্কুৱেৰ বি প্লাছ থ্ৰী এ বি স্কুৱেৰ প্লাছ বি কিউব, এইখিনি জানা। গতিকে ওৱান বাই ওৱান কিউব মানে ওৱান আই, ওৱান স্কুৱেৰ মানে ওৱান ইণ্টু থ্ৰী থ্ৰী আই, তাৰপিছত আই স্কুৱেৰ মানে মাইনাছ ওৱান, মাইনাছ ওৱান থ্ৰী ইণ্টু ওৱান থ্ৰী মাইনাছ থ্ৰী, আই কিউব মানে মাইনাছ ওৱান, আগতে পাইছা এইখিনি, গতিকে চৰি আই কিউব মানে মাইনাছ আই। তেতিয়াহ'লে ওৱান মাইনাছ থ্ৰী মাইনাছ টু, টু আইৰ পৰা আই গ'লে থ্ৰী আইৰ পৰা আই গ'লে টু আই হৈ গ'ল। এতিয়া আমি কি কৰিম? তলত মাইনাছ টু প্লাছ টু আই আছিল নহয়, এতিয়া আমি মাইনাছ টু প্লাছ টু আইক আমি হৰটো কি কৰিম? এই আইটো গুচাব লাগে। এই আইটো গুচাবৰ কাৰণে আমি কি কৰিম? মাইনাছ টু প্লাছ টু আইৰ সংযুগ্মটো পূৰণ কৰি দিম। মাইনাছ টু প্লাছ টু আইৰ সংযুগ্ম কিমান হয়? মাইনাছ টু মাইনাছ টু আই, কাৰণ ইমাজিনাৰী পাৰ্টৰ আগৰ চিনটো চেঞ্জ হৈ যায়। গতিকে মাইনাছ টু মাইনাছ টু আইৰে আমি দুয়োটাকে পূৰণ কৰি দিলোঁ। ওপৰতটো চেঞ্জ নহয় কাৰণ ওৱান এইটো পূৰণ কৰি দিয়াৰ লগে লগে সেইটোৱে থাকিল। তলত কি হৈ গ'ল? এ প্লাছ বি এ মাইনাছ বি সূত্ৰত পৰি গ'ল, এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ, মাইনাছ টু স্কুৱেৰ মাইনাছ টু আই হ'ল স্কুৱেৰ। ওপৰত যেনেকৈ আছে তেনেকৈ থাকিব। মাইনাছ টু স্কুৱেৰ কৰোঁতে কিমান হ'ল? ফ'ৰ, এইটো মাইনাছ। আকৌ ইয়াত আই স্কুৱেৰ আছে, আই স্কুৱেৰ মানে মাইনাছ ওৱান, মাইনাছ আই মাইনাছ আই প্লাছ টু স্কুৱেৰ মানে কিমান হ'ব? ফ'ৰ। গতিকে ইয়াত কি হ'ল? মাইনাছ টু মাইনাছ টু আই, ফ'ৰ প্লাছ ফ'ৰ এইট। ঠিক আছে, গতিকে সেইটো হোৱাৰ লগে লগে আমি যদি ছেপাৰেট ছেপাৰেটকৈ লিখোঁ, মাইনাছ টু বাই এইট মাইনাছ টু বাই এইট ইনটু আই, কাটাকাটি যদি কৰোঁ মাইনাছ টু বাই এইট মাইনাছ ওৱান বাই ফ'ৰ আই। ঠিক আছে, গতিকে যিহেতু আমাক এ প্লাছ আই বি হাইট লিখিব দিছে, এইটো আমি এ প্লাছ আই বি হাইট লিখিব, এইটোৱে আমাৰ এ প্লাছ আই বি, বা আমি এটা লাইন এনেকৈ লিখিব পাৰোঁ, মই লিখি দিছোঁ, এনেকৈ লিখিব পাৰোঁ, মাইনাছ ওৱান বাই ফ'ৰ প্লাছ মাইনাছ ওৱান বাই ফ'ৰ আই, এইটোৱে নিৰ্ণয় এ প্লাছ আই বি আই বি, য'ত এ ইকুৱেল টু মাইনাছ ওৱান বাই ফ'ৰ, বি ইকুৱেল টু কি হ'ব? মাইনাছ ওৱান বাই ফ'ৰ, আই বি বা বি আই একে কথা, আইটো ইয়াতে লিখিব পাৰা, ইয়াতে লিখিব পাৰা, একো প্ৰব্লেম নাই। ঠিক আছে, নেক্সট কুৱেশ্যনটো চোৱা কি দিছে? আই মাইনাছ ওৱান আই প্লাছ ওৱান। ঠিক আছে, গতিকে এইটো আই মাইনাছ ওৱান আই প্লাছ ওৱান আছে, যিহেতু আমি এইটো কি কৰিম? প্ৰথমতে এইটো আই প্লাছ ওৱান আছে, আমি আই মাইনাছ ওৱানেদি পূৰণ কৰি দিলোঁ। ঠিক আছে, বা ওৱান মাইনাছ আই দি পূৰণ কৰিলেও হ'ল, একো নাই। গতিকে আমি এইটো আই মাইনাছ ওৱানেদি পূৰণ কৰিলোঁ, ওপৰতো আমি আই মাইনাছ ওৱানেদি পূৰণ কৰি দিলোঁ, গতিকে এইটো এ প্লাছ বি এ মাইনাছ বি স্কুৱেৰ মাইনাছ বি স্কুৱেৰ, আৰু ওপৰত আই মাইনাছ ওৱান আই মাইনাছ ওৱান হল স্কুৱেৰ হৈ গ'ল। ঠিক আছে, গতিকে ওপৰত আমি যিহেতু হল স্কুৱেৰ হৈ গ'ল, এইটো এ মাইনাছ বি হল স্কুৱেৰ সূত্ৰত পৰি গ'ল, আৰু এইটো এ প্লাছ বি এ মাইনাছ বি স্কুৱেৰ মাইনাছ বি স্কুৱেৰ সূত্ৰত পৰি গ'ল। এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ সূত্ৰত পৰি যোৱাৰ লগে লগে আই স্কুৱেৰ, আই স্কুৱেৰ মানে মাইনাছ ওৱান, মাইনাছ ওৱান স্কুৱেৰ মানে ওৱানে থাকিল, আৰু এইটো আমি এ প্লাছ বি হল এ মাইনাছ বি হল স্কুৱেৰ ফৰ্মুলাত বহাই দিলোঁ। এ স্কুৱেৰ, এ স্কুৱেৰ মানে আই স্কুৱেৰ মাইনাছ টু এ বি, টু এ মানে আই বি মানে ওৱান প্লাছ বি স্কুৱেৰ, বি স্কুৱেৰ মানে ওৱান স্কুৱেৰ হৈ গ'ল। গতিকে আই স্কুৱেৰ মানে মাইনাছ ওৱান মাইনাছ টু আই ইনটু ওৱান, টু আই প্লাছ ওৱান স্কুৱেৰ মানে ওৱান মাইনাছ ওৱান মাইনাছ ওৱান মাইনাছ টু, গতিকে মাইনাছ ওৱান মাইনাছ ওৱান কেঞ্চেল গ'ল। ঠিক আছে, তাৰপিছত এইটো মাইনাছ টু আছে, তলত মাইনাছ টু আছে, মাইনাছ মাইনাছো কেঞ্চেল যাব, থাকিব কিমান? টু আই বাই টু, গতিকে টু টু কেঞ্চেল যায়, কিমান হ'ল? ওৱান আই। ঠিক আছে, তো এইটোৱে আমি যদি এ প্লাছ আই বি আই লিখোঁ, এনেকুৱাকৈ লিখিব পাৰোঁ। এ মানে কি? জিৰ', জিৰ' প্লাছ আই ইনটু জিৰ', এইটোৱে এ প্লাছ আই বি আই, য'ত এ ইকুৱেল টু জিৰ', বি ইকুৱেল টু ওৱান। বুজি পালা? চিম্প্লিফাই কৰিছোঁ, বেলেগ একো কৰা নাই, আমি সৰল কৰি গৈ আছোঁ, য'ত যেনেকুৱা ধৰণৰ ফৰ্মুলাত পৰে, তাৰপিছত ফৰ্মুলাত পৰে ভাঙি গৈছোঁ। নেক্সট কুৱেশ্যনটো চোৱা, এইটো দিয়া আছে।
वन माइनास आई बै वन प्लास आई होल स्कुर ठीक है गति के आम होल स्कुर तो इनके सेपारेट के लिखी एट वन माइनास आई स्कुर एट वन प्लास आई स्कुर ऊपर तो ए माइनास बी होल स्कुर फर्मुल गल तलब तो ए प्लास बी होल स्कुर गल अलग आगे कह दिल यू जैसे ए माइनास बी होल स्कुर करूने गल ठीक है ये मैं बुझा निदूँ तुम लोग चाह ला कारण आगते पासाई फर्मुल गति के इतना सूत्र मैं कहते भांगी देते वन वन केन्सल गल इत वन वन केन्सल गल थकिल कि ऊपर थकिल ए माइनास वि फर्मुल माइनास टू आई जे वि माइनास टू आई थकिल और तलब ए प्लास वि होल स्कुर थे ये प्लास टू ए वि टू आई टू थकिल इतना आई आई केन्सल टू टू केन्सल थकिल कि माइनास वन गति के माइनास वन हर लगे आम इतना कल्पनिक पार्ट ना ठीक है कल्पनिक अंश ना कल्पनिक अंश ना जीतु ये इनके लिख पार माइनास वन प्लास आई इंटू जिरो गति के निर्णय ए प्लास आई वि आई जो ए इकुअल टू माइनास वन बी इकुअल टू जिरो ठीक है गति के क्वेश्चन तो तुम लोग के क्वेश्चन तो इनके दु पे देखुआ जो इमान इकुअल टू माइनास वन तैनक दु पे यू क्वेश्चन इनके दु पे देखुआ जो इमान इकुअल टू आई ठीक है एनेक निकेने क्वेश्चन तो इनके दुबा देखुआ जो इमान जटिल संख्या तुम लोग वास्तव कल्पनिक अंश जिरो ये कल्पनिक अंश जिरो पाल बुझी पाले विभिन्न धरण अंक तो दु पे सो दिले तुम लोग कन्फ्यूजन नहब केवल तुम लोग लास्ट एटा बस्तु आज ए प्लास आई वि आई ला सीम्प्लीफाई सबल कर गई थकबा सबल कर गई गई एट टाइम एने पॉइंट पा जार पास आम सबल कर नारो इतना इार पास तो आम एक सबल कर नारो गए ये आम फाइनल रिजल्ट ठीक है तैयार क्वेश्चन नम्बर फोर तो चुना यू दिया आसे वन प्लास आई होल स्कुर माइनास टू प्लास आई होल स्कुर यू आम यूस ए प्लास वि होल स्कुर सूत्र पड़ी आए यू ए प्लास वि होल स्कुर सूत्र पड़ी आए गति के ए प्लास वि होल स्कुर भांगी दियारे ए स्कुर प्लास टाइस ए वि प्लास वि स्कुर यू माइनास टू आए ए प्लास वि होल स्कुर मैंने स्कुर प्लास टाइस ए वि प्लास वि स्कुर ठीक है गति के वन और यू वन हो गल टू आई आई स्कुर मैंने माइनास वन माइनास टू स्कुर मैंने फोर फोर आई आई स्कुर मैंने माइनास वन गति के वन वन केन्सल तार पद इते कि थकिल फोर माइनास वन कि थ्री हम भांगी निदे आम डायरेक्ट इनके भांगी दु पार टू आई माइनास फोर माइनास ए प्लास ए माइनास माइनास ए माइनास ए प्लास वन ठीक है गए टू आई माइनास फोर आई कि हम टू आई फोर आई गले माइनास टू आई माइनास फोर प्लास वन मैं माइनास थ्री ठीक है गति के इतने सबल कर नारो जीत आम इतक सबल कर ए प्लास आई वि आई बैठक आम इनके लिख पार ए मैंने माइनास थ्री प्लास माइनास टू आई ठीक है गति के ए प्लास आई वि आई जो ए इकुअल टू माइनास थ्री वि मैंने माइनास टू बुझी पाला तार पद क्वेश्चन नम्बर फाइव तो जो चाँव ये आ थ्री प्लास फोर आई टूवेल्व माइनास फाइव ये तो भांगी दी एक बार थ्री टूवेल्व माइनास फाइव आई पुरान और एक बार फोर आईर टूवेल्व माइनास फाइव आई पुरान आम लाइन तो नक डायरेक्ट क्वेश्चन तो भांगी दी सो ईनी पूरण कर पाँच सैंतीस माइनास ई पाँच गुण पंद्रह फिफ्टीन आई ये आम इतना लिखी ठीक है तार पद फोर आईर माइनास फाइव आई पुरान कर दिले कि चार पाँच गुण बीस माइनास ट्वेंटी आई स्कुर आई इंटू आई आई स्कुर माइनास ट्वेंटी आई स्कुर तार पद फोर आईर टूवेल्व पूरण कर चार पाँच आठचल्लिस यू तुम लोग निजर हिसाब से भांगी दुबा इतना तुम लोग भांगी दिए पेटार्न तो चेन्ज हो पे क्या आगत कीछत तुम लोग निजर इच्छा मैं थ्री एबार यू भांगी दिबा फोर आईर एबार यू भांगी दिबा ठीक है सो भांगी दियारे ये भांगी से तुम लोग फर्मुला मैं आगे भिडिओ कैसी ए प्लास आई वि सी प्लास आई डि पूरण करते एक बेलेग फर्मुला दो फर्मुलत आ गए तुम लोग जी भल लगे जेनेरल फर्मुल पा सो कर दिए कलकुलेन कर दियारे पीछे ये आई गल फिफ्टी सिक्स प्लस थार्टी थ्री आई गति के ए प्लास आई वि आई जो ए मैंने फिफ्टी सिक्स वि मैंने थार्टी थ्री ठीक है नेक्स्ट क्वेश्चन नम्बर सिक्स तो चुना कि दिशा फाइव माइनास थ्री आई बै सिक्स प्लास आई गति के आम पार आगर हर तो चुना सिक्स प्लास आई आम सिक्स माइनास आई तो दोटा पूरण कर दिल अलग यू ए प्लास वि ए माइनास वि एने ए प्लास वि माइनास वि हत्या पड़ जाए सिक्स स्कुर माइनास वि स्कुर मैं आई स्कुर और ऊपर तो यूक आम भांगी दीसूँ आगे आगर अंक जैसे भांगी दिल सो ऊपर अंक भांगी दिए आम एने पालों ट्वेंटी सेवेन माइनास थ्री आई
আৰু এইটো 36 আই স্কুৱেৰ মাইনাছ ওৱান, ইয়াত মাইনাছ আছে, মাইনাছ ছেভেন আছে, প্লাছ 37 হৈ গ'ল, গতিকে এইটোৱে হৈ গ'ল 27/37 -23/37। ইয়াত তোমালোকে মাইনাছটো ব্ৰেকেটত লৈ যাব পাৰা, প্লাছ দিলে তেতিয়া ডাইৰেক্ট এ প্লাছ আই বি টাইপত হৈ যাব, ঠিক আছে, হৈ গ'ল। নেক্সট কুৱেশ্যন নম্বৰ 7টো চোৱা, কুৱেশ্যন নম্বৰ 7টো অকণমান দীঘল আছে, দীঘল মানে কেলকুলেশ্যনটো অকণমান বেছি দীঘল হৈ যায়, চ' সেইকাৰণে কেলকুলেশ্যনটো কৰোঁতে অংকটো দীঘল হৈ যায়। চোৱা আমি একফালৰ পৰা কৰি গৈ আছোঁ, কুৱেশ্যন টাইপ লাগিলে কিতাপত চাই লোৱা। এইটো দিয়া আছে 1/1 -4i -2/1+i (3-4i/5+i), চ' ষ্টেপ বাই ষ্টেপ কৰি যাম। তোমালোকে কুৱেশ্যনটো চাই যোৱা, ইয়াত ভিডিঅ'টোতো চাই যোৱা, একেলগে বইটো লিখি লৈ যাব পাৰা, বা কুৱেশ্যন ভিডিঅ'টো চাই লৈ এবাৰ নিজাকৈ নোচোৱাকৈ ট্ৰাই কৰিবা। তো প্ৰথমতে আমি কি কৰিছোঁ, ব্ৰেকেটৰখিনি কৰি লৈছোঁ, এই ব্ৰেকেটৰখিনি আগতে আমি কৰি লৈছোঁ। ইয়াত যিহেতু 1-4i আছে, ইয়াত 1+i আছে, গতিকে আমি এইটো ভগ্নাংশ বিয়োগৰ নিচিনাকৈ যদি কৰি লওঁ, এইটো আৰু এইটো লহাগু ল'লে কিমান হ'ল, 1-4i 1+i। তাৰপিছত এইখিনি কেলকুলেশ্যন কৰিলে কি হ'ব, এইটো এইটো থকাৰ পিছত 1+i থাকিল, 1+i ওৱানৰ লগত পূৰণ, -2 আছে, 1+i আৰু 1+i যিহেতু আছে 1-4i, 2ৰ লগত 1-4i পূৰণ, আৰু এইখিনি আমি এতিয়ালৈ কৰাই নাই, এইখিনি আমি এনেকৈ লৈ যাম থাকিম, ব্ৰেকেটৰখিনি এইটো কৰি আছোঁ। তাৰপিছত এইটো যেতিয়া আমি ভাঙি দিম, ভাঙি দিওঁতে কিমান হৈছে, 1 1 ইনটু আই আই, 2 ইনটু 1 -2, -7 আছে +2 ইনটু 4 8i, আৰু এইটো যেতিয়া আমি ভাঙি দিম, 1 তাৰ 1 ইনটু 1 1, তাৰ -4i ইনটু আই -4i² তাৰপিছত 4i ইনটো বাইটো 1 ইনটু আই কৰোঁতে আই হৈ গ'ল, তাৰপিছত -4i ইনটু 1 কৰোঁতে -4i, এইখিনি তোমালোকে নিজৰ হিচাপত ভাঙিব পাৰা, যদি তোমালোকে এইটো বুজাত খেলি মেলি পাইছা তেতিয়াহ'লে ওৱানৰ লগত এবাৰ এইটো পূৰণ কৰিবা, -4i লগত এবাৰ এইটো পূৰণ কৰিবা, সেইটোৱে তোমালোকে ইজি হ'ব লাগে, ঠিক আছে, তোমালোকে এইটো ভেলু পাবা। ওপৰত ভাঙি দিওঁতে কিমান হ'ল, 1 আৰু -2, গতিকে 1 আৰু -2 কৰোঁতে -1, i আৰু 8i 9i, গতিকে ওপৰ বাকী চাৰিখিনি আমি লাভে নাই, যেনেকৈ আছে তেনেকৈ থৈ দিছোঁ। তো 9i -1 এইটো হৈ গ'ল 1i² মানে -1, এইখিনি কেলকুলেশ্যন কৰিছোঁ, -7 আছে +4, 1-4i 3i, ঠিক আছে, এইখিনি তোমালোকে নিজৰ হিচাপত কৰি ল'বা যদি এইটো তোমালোকৰ বুজাত অসুবিধা হৈছে। তেতিয়াহ'লে এইটো হৈ গ'ল 9i -1, এইটো 1+4 5-3i, এইখিনি আছে। এতিয়া চোৱা, এইটো আমি এটা চিম্পলেষ্ট ফৰ্মত পালোঁ, এইটো আমি এটা চিম্পল ফৰ্মতে আছে, গতিকে আমি এইটো আৰু এইটো এতিয়া ডাইৰেক্ট মাল্টিপল কৰি দিব পাৰোঁ, ঠিক আছে। নেক্সট 5-3i লগত 5+i পূৰণ কৰিছে এইখিনি, নেক্সট 9-1 লগত 3+4i পূৰণ কৰিছে এইখিনি, ঠিক আছে, গতিকে নেক্সট এইখিনি কেলকুলেশ্যন কৰিছে, এইখিনি কৰা হোৱাৰ পিছত নেক্সট লাইনটো এনেকৈ হৈছে 31+i/+33 আৰু 28-10i, ঠিক আছে। এতিয়া আমাৰ কি কৰিছে, এতিয়াওতো আমাৰ এইটো a+ib হৈ থকা নাই, কাৰণ তলত কি আছে, i আছেয়ে, গতিকে আমি এইবাৰ কি কৰিম, 28-10i আছে নহয়, 28+10i দি পূৰণ কৰি দিওঁ, ঠিক আছে, 28-10i আছে, 28+10i, চ' দুটাকে যেতিয়া আমি পূৰণ কৰি দিম, তেতিয়াহ'লে তলত কি হৈ গ'ল, a² - b² ফৰ্মুলাত পৰি গ'ল, ঠিক আছে, আৰু ওপৰত আমি আগতে যেনেকৈ কৰিছিলোঁ তেনেকৈ ভাঙি গৈছোঁ, কেৱল ডিফাৰেঞ্চটো হ'ল ইয়াতে সংখ্যাবিলাক ডাঙৰ ডাঙৰ সংখ্যা আছে, আগতে 1, 2, 3 যেনেকুৱা সংখ্যা আছিল ইয়াত ডাঙৰ সংখ্যা আছে, গতিকে ওপৰৰখিনি কেলকুলেশ্যন কৰি দিছোঁ, এইটো তোমালোকে নিজে ভাঙিব চেষ্টা কৰিবা বা এইটো ভিডিঅ'টো পোষ্ট কৰি তোমালোকে চাই ল'বা, কেলকুলেশ্যন হয়। তাৰপিছত চিম্পল ফৰ্মত লৈ গৈছোঁ, তলত 3² - b² সূত্ৰত পৰি গ'ল, -, এইটো i² - 1 - 7 আছে +, হৈ গ'ল, এইখিনি মনত আছেই নহয় আৰু এতিয়া, গতিকে নেক্সট এইটো হৈ গ'ল ইমাজিনেৰী পাৰ্টখিনি, এইখিনি হৈ গ'ল, আৰু এইটো হৈ গ'ল 614, তাৰমানে এইটো এ, এইটো বি টাইপ হৈ গ'ল, মানে 614/884+1198/884 ×i, এইটো আমি কাটাকাটি কৰিব পাৰোঁ, দুয়েদি কাটাকাটি কৰিছোঁ, ঠিক আছে, গতিকে এইটো চোৱা, দুয়েদি কাটাকাটি কৰিছোঁ, হ'ব, গতিকে যদি বুজি পাইছা এবাৰতে তেতিয়াহ'লে ঠিক আছে, যদি এবাৰত বুজাত অসুবিধা আছে তোমালোকে ভিডিঅ'টো আকৌ অকণমান আগৰ পৰা চোৱা, আগৰ পৰা চাই কুৱেশ্যনটো নিজে ছল্ভ কৰিব চোৱা, ইণ্টাৰেষ্টিং কুৱেশ্যন, মানে তোমালোকে ইয়াত নতুন বুলি বিশেষ একো বস্তু নাই, কেৱল অংকটো অকণমান দীঘল আৰু নিয়মখিনি আমি আগৰ নিয়মখিনি এপ্লাই কৰিছোঁ, ঠিক আছে, কেৱল সংখ্যাবিলাক ডাঙৰ সংখ্যা আছে ইয়াতে।
ঠিক আছে, গতিকে আশা করো যিকোনো জটিল সংখ্যা নিদিলেও তোমালোকে এ প্লাস আই বি আগত লৈ যাব পাৰিবা। সেইটো লৈ যায় তোমালোকে সলভ কৰিবা। ঠিক আছে।